অটো চলাই সাধারণ চালিঘৰত বসবাস কৰা বাইহাটা চাৰিআলিৰ যুৱক আজি কেনেকৈ সুচল। কষ্টৰে দিন অতিবাহিত কৰা জাকিৰ এতিয়া বাস কৰে সুন্দৰ পকী ঘৰত, কিন্তু কেনেকৈ? সাধাৰণ হোটেল এখনৰ পৰা খিৰুদা কেনেকৈ হ'লগৈ মিঠাই গেলামাল দোকানৰ গৰাকী? অটো চলাই সাধাৰণ চালিঘৰত বসবাস কৰা বাইহাটা চাৰিআলিৰ কৰাৰা গাঁৱৰ যুৱক জাকিৰ আলীয়ে পত্নী ৰুবি বেগমৰ সৈতে বন্ধন বেংকৰ বাইহাটা চাৰিআলিৰ শাখালৈ গৈ সাধাৰণ তথ্য পাতি জমা দিয়েই লাভ কৰিছিল মাত্ৰ 20,000 টকাৰ ঋণ। তাৰ পৰা অনুক্ৰমে ঋণৰ পৰিমাণ বাঢ়ি গৈ 2,50,000 টকা হয়গৈ। সুন্দৰ ষ্টেচনাৰী দোকানৰ অধিকাৰী জাকিৰ এতিয়া বাস কৰে সুন্দৰ পকী ঘৰত। মোৰ নাম মহম্মদ জাকিৰ আলী, কৰা গাঁৱৰ বাসিন্দা হয়। মই বন্ধন বেংকৰ পৰা 20,000 টকা লোন লৈ দোকান দিয়াৰ আগত মই অটো চলাইছিলোঁ। অটো চলাই থকা অৱস্থাত মই টিং চালি ঘৰত আছিলোঁ। তাৰপিছত মই বন্ধন বেংকৰ পৰা লোন লৈ দোকান যেতিয়াৰ পৰা কৰিলোঁ তেতিয়াৰ পৰা মোটামুটি এতিয়া আৰু ভালদৰে চলিয়ে আছোঁ, মানে কোনো অসুবিধাত পৰা নাই। আৰু বনোৱা গৈছে বা দোকানখনো ঠিকে ঠিকে চলাই আছোঁ। ঠিক একেদৰেই কৰাৰাৰ হাজনা বেগমেও বন্ধন বেংকৰ বাইহাটা চাৰিআলি শাখাৰ পৰা মাত্ৰ 5,000 টকাৰ ঋণ লৈ দোকান আৰম্ভ কৰি এতিয়া ডাঙৰ গেলামাল দোকানৰ অধিকাৰী। সুন্দৰভাৱে জীৱন নিৰ্বাহ কৰি নিয়মিতভাৱে পৰিশোধ কৰি আহিছে বেংকৰ ঋণ। হাজনা বেগম, মই বা কৰাৰা গাঁও কৰাৰা বাইহাটা চাৰিআলিৰ পৰা 2015 চনতে মই 2,000 টকা ঋণ লৈছোঁ। ঋণ লৈ মই দোকানখন চলাইছিলোঁ। দোকানখনেদিয়ে মই ল'ৰা ছোৱালীকো শিক্ষা দিছোঁ, দি মই এতিয়া মই দোকান শিক্ষা দি মই ঘৰ চলাই আকৌ মই লোন ল'লোঁ। লোন লৈ মই আকৌ পৰিৱৰ্তন অলপ মাল ফলাই পৰিৱৰ্তন হ'লে, আগতে মই একচলীয়াত আছিলোঁ। একচলীয়াৰ পৰা মই কিবাকৈ ঘৰ বনাই অলপমান ডেভেলপ হৈ মই লোন আকৌ বছৰে বছৰে মই লোন বঢ়াই বঢ়াই 5,000 পৰা লৈ মই এতিয়া মই 1,10,000 লোন লৈছোঁ। লোন লৈ মই বহুত পৰিৱৰ্তন হৈছোঁ। সেইকাৰণে মই বাইহাটা চাৰিআলি শাখাৰ বন্ধন বেংকক ধন্যবাদ দিছোঁ। আনহাতে সাধাৰণ হোটেল এখনৰ পৰা খেৰুদা কেনেকৈ হ'লগৈ মিঠাই গেলামাল দোকানৰ গৰাকী? বাইহাটা চাৰিআলিৰ খেৰুদা কাকতিয়ে বন্ধন বেংকৰ পৰা 4,000 টকাৰ ঋণ লৈ আৰম্ভ কৰিছিল সাধাৰণ চাহৰ হোটেল। 15 বছৰে ব্যৱসায় কৰি এতিয়া 3,00,000তকৈ অধিক ঋণ লাভ কৰি চাহৰ দোকানৰ লগতে মিঠাইৰ দোকান আৰু গেলামালৰ দোকানো আৰম্ভ কৰি অঞ্চলটোৰ বাবে নিদৰ্শন হৈ পৰিছে। বন্ধন বেংকৰ বাইহাটা চাৰিআলি শাখাৰ প্ৰশংসাত পঞ্চমুখ কৰাৰা গাঁৱৰ জাকিৰ আলী, ৰুবি বেগম, হাছনা বেগম। মই বন্ধনৰ পৰা পইচা লোৱা আজি বহুদিনে হ'ল। 4,000 টকাৰ পৰা লৈছোঁ মই। 4,000 টকাৰ পৰা লৈ মই এনেকৈ ইনকাম কৰি প্ৰথম 1,50,000 টকা দিলে মোক। 1,50,000 টকাত মই ৰেষ্টুৰেণ্ট এখন খুলিলোঁ। তাৰপিছত মোক আকৌ এইবাৰ মাতি নি মোক 3,00,000 টকা দিছে। কোনো প্ৰব্লেম নোহোৱাকৈ মই এইবাৰ গেলামাল দোকান দিছোঁ, লগতে মই মিঠাইৰ দোকান এখন দিছোঁ। মই এনেকৈ বন্ধনৰ পৰা পইচা লৈ বহুতখিনি উন্নতি হৈছে মোৰ, আৰু কোনো কিস্তিৰ প্ৰব্লেম নাই। সেইকাৰণে সেইটোৱে আৰু মোৰ নাম মিছ ৰুবি বেগম, গাঁও কৰৰা। মই বন্ধনৰ 20,000 প্ৰথম লোন লৈ এতিয়া 2,50,000 লোন লৈছোঁ। মোৰ লোনত কিস্তিও সুধৰণে পৰিশোধ কৰিছোঁ, কলম পালন কৰি আছোঁ। একো অসুবিধা হোৱা নাই, আৰু ভৱিষ্যত বন্ধন বেংকে আমাক আৰু অলপ সহযোগ কৰিব বুলি হেৰি আশা কৰিছোঁ। নিউজ ডেস্ক রিপোর্ট, পাবলিক প্রেস।